হয়, আমি এটা কথা ক'ব লাগিব যে লাইকা দদিয়াবাসীয়ে আজি বহুদিন ধৰি চৰকাৰৰ লগত মাটিৰ সংস্থাপনৰ কাৰণে বিচাৰি আছে, কিন্তু চৰকাৰে কোনো এটা গুৰুত্ব প্ৰদান কৰা নাই। আজি 1950 চনৰ আগৰ পৰা আমি লাইকা দদিয়াবাসীয়ে ইয়াতে বসবাস জীৱন নিৰ্বাহ কৰি আছোঁ। 1950 চনৰ পৰা আজি পৰ্যন্তলৈকে 1999 চনত যেতিয়া নেকি চৰকাৰে ৰাষ্ট্ৰ উদ্যান ঘোষণা কৰা হ'ল, তেতিয়াৰ পৰা চৰকাৰৰ সুবিধা কোনো এটা সুবিধা পোৱা নগ'ল। 1999 চনৰ পৰা 2021 চনলৈকে আমি সংস্থাপনৰ ব্যৱস্থা চৰকাৰৰ লগত বিচাৰি আছোঁ, কিন্তু চৰকাৰে কোনো এটা গুৰুত্ব প্ৰদান কৰা নাই। সেইটো কাৰণে আমি অৱগত কৰিছোঁ অতি সোনকালে লাইকা দদিয়াবাসীক চৰকাৰে সংস্থাপনৰ ব্যৱস্থা কৰি দিয়ে যায়।